দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে প্ৰদান কৰিলে পদ্ম সন্মান। দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনত আয়োজিত এক অনুষ্ঠানত ৰাষ্ট্ৰপতি গৰাকীয়ে 112 গৰাকী ব্যক্তিক পদ্মবিভূষণ, 56 গৰাকীক পদ্মভূষণ আৰু পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰে। উল্লেখযোগ্য যে অহা 16 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া এক অনুষ্ঠানতো ৰাষ্ট্ৰপতি গৰাকীয়ে আন 56 গৰাকী ব্যক্তিক পদ্ম সন্মান প্ৰদান কৰিব বুলি জানিব পৰা গৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী ৰাজনাথ সিঙকে প্ৰমুখ্য কৰি আন বহুকেইজন গণ্যমান্য ব্যক্তিৰ উপস্থিতিত অসমৰ বিশিষ্ট উদ্ভাৱক উদ্ধৱ কুমাৰ ভৰালীৰ লগতে ৰাজ্যখনৰ বিশিষ্ট চিকিৎসক ইলিয়াছ আলী সোমবাৰে ৰাষ্ট্ৰপতি গৰাকীয়ে পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰে। ইয়াৰ জৰিয়তে আজিৰ অনুষ্ঠানৰ পৰা বিদায় লৈছো। অধিক তথ্যৰ বাবে চাই থাকক republicany.com।